সামাজিক দূরত্ব মানি আজি ধুবুরী অধিবক্তা সন্থার নির্বাচন। কোভিডৰ বাবে দীৰ্ঘ সময় জুৰি স্বাভাৱিক কাম কাজ বন্ধ থকাৰ পিছত লাহে লাহে পুনৰ কৰ্মব্যস্ততা আৰম্ভ হৈছে ধুবুৰী আদালতৰ চৌহদত থকা ধুবুৰী অধিবক্তা সন্থাৰ। ইয়াৰ মাজতে আজি সন্থাৰ বিভিন্ন পদৰ বিষয়ববীয়া নিৰ্বাচন আয়োজন কৰা হৈছে আদালতৰ চৌহদত থকা ধুবুৰী অধিবক্তা সন্থাৰ কাৰ্যালয়ত। আজি ৰাতিপুৱা 11 বজাৰ পৰা সন্থাৰ কাৰ্যালয়ত ভোটদান কাৰ্যসূচী আৰম্ভ হয়। মাস্ক আৰু সামাজিক দূৰত্ব মানি চলি ভোটদান প্ৰক্ৰিয়া চলি আছে। নিৰ্বাচনৰ প্ৰিজাইডিং অফিচাৰ ৰূপে নিয়োজিত হৈছে ধুবুৰীৰ জ্যেষ্ঠ অধিবক্তা উত্তম কুমাৰ সৰকাৰ। ধুবুৰী অধিবক্তা সন্থাৰ আজি নিৰ্বাচনত সভাপতি, উপসভাপতি, সম্পাদককে ধৰি সহকাৰী সম্পাদক, জ্যেষ্ঠ সদস্য, সদস্যসহ মুঠ 20টা পদৰ নিৰ্বাচন হৈ আছে। জানিব পৰা মতে আজি দিনৰ 11টাৰ পৰা বিয়লি 4 বজালৈ ভোটগ্ৰহণৰ অন্তত ভোট গণনা আৰম্ভ হ'ব। উল্লেখ্য যে 1880 চনতে স্থাপিত হোৱা ধুবুৰী অধিবক্তা সন্থা হ'ল ৰাজ্যৰ প্ৰথমখন উকিল সন্থা। আজি ধুবুৰী বাৰ এছ'চিয়েচনৰ আজি নিৰ্বাচন, আৰু এই নিৰ্বাচনৰ মই উত্তম কুমাৰ চৰকাৰ ৰিটাৰ্ণিং অফিচাৰ হওঁ। আৰু আজি এই বাৰ এছ'চিয়েচনৰ এই নিৰ্বাচনত আমাৰ গোটেই ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰি আজি এই নিৰ্বাচন হৈ আছে। আৰু এই বাৰ এছ'চিয়েচনৰ ইলেকশ্যন আমাৰ আজি 11টা বজাত আৰম্ভ হৈছে আৰু 4টা বজালৈকে চলিব। আৰু তাৰ পিছতে আমি এই বাৰ এছ'চিয়েচনৰ ইলেকশ্যনৰ নিৰ্বাচন আৰু কাউণ্টিং আৰম্ভ কৰিম। তাৰ লগে লগে আমি আমাৰ ৰিজাল্টো ঘোষণা কৰিম। এইখিনি আজি আমাৰ কাৰ্যসূচী। আমি গোটেই ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰি এইটোকুলি কৰি আছোঁ। ধুবুৰীৰ পৰা ৰাখু হুছেইনৰ ৰিপৰ্ট, নিউজ নেক্স। The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.